ধনী মানুহে পইচাৰ বাবে কাম নকৰে। নমস্কাৰ, মই সত্যজিৎ শইকীয়া আৰু আমি আলোচনা কৰি আছোঁ ৰবাৰ্ট টি কিয়াচাকিৰ ৰিচ ডেড পুৱৰ ডেড নামৰ কিতাপখনৰ। আমি এইটো বুজিবলৈ চেষ্টা কৰি আছোঁ যে ধনী মানুহবোৰ কেনেকৈ বেছি ধনী হৈ গৈ থাকে। ৰবাৰ্ট টি কিয়াচাকিয়ে এই প্ৰসংগত এটা কাহিনী উল্লেখ কৰিছে। যেতিয়া তেওঁ সৰু আছিল, এদিন দেউতাকক সুধিলে, দেউতা, আপুনি মোক ক'ব পাৰিবনে মানুহবোৰ ধনী কেনেকৈ হয়? প্ৰশ্নটো শুনি তেওঁৰ দুখীয়া দেউতাকজনে, যি এখন স্কুলত কাম কৰিছিল, সুধিলে, তুমিনো কিয় ধনী হ'ব বিচাৰিছা? কিয়াচাকিয়ে জনালে যে তেওঁৰ লগৰ কেইজনমানে তেওঁক দুখীয়া বুলি কৈছে। কথাটো শুনি দুখীয়া দেউতাকজন চিন্তাত পৰিল। তেওঁ এটাই ক'লে যে ধনী হ'বলৈ হ'লে পইচা বনাবলৈ শিকিব লাগিব। পিছে পইচা কেনেকৈ বনাব পাৰিম? কিয়াই সুধিলে। নিজৰ মগজ খটাই দেউতাকে উত্তৰ দিলে। উত্তৰটো দিয়েই দেউতাকে চচমাযোৰ তুলি পিন্ধি ল'লে আৰু খবৰ কাকত পঢ়াত নিমগ্ন হ'ল। যিটো অভিব্যক্তিৰে দেউতাকে খবৰ কাকতখন পঢ়াত ব্যস্ত হ'ল, তাৰ দ্বাৰা তেওঁ যেন বুজাব বিচাৰিলে যে ইয়াতকৈ মোক আৰু প্ৰশ্ন সোধাৰ প্ৰয়োজন নাই, ইয়াতকৈ বেছি আৰু মই নাজানো। কিয়াই পিছদিনা তেওঁৰ অন্তৰংগ বন্ধু মাইকক কথাখিনি ক'লে আৰু সুধিলে যে পইচা বনোৱা কামটোত মাইক তেওঁৰ বিজনেছ পাৰ্টনাৰ হ'বনে? ঠিক আছে, মই বাৰু তোমাৰ বিজনেছ পাৰ্টনাৰ হ'ম, কিন্তু তুমি পইচা উপাৰ্জন কেনেকৈ কৰিবা? ইয়াৰ বাবে আমি কি কৰিব লাগিব? মাইকে সুধিলে। মই নাজানো বুলি কৈ কিয়াচাকিয়ে তেওঁৰ দেউতাকে কোৱা কথাখিনিকে দোহাৰিলে। মগজ খটাব লাগিব, পইচা বনাব লাগিব। কথাখিনি শুনি মাইকে হ'ব বুলি ক'লে আৰু এইদৰে দুয়োৰে মাজত ব্যৱসায়িক বন্ধুত্ব নিশ্চিত হ'ল। কেইটামান দিনৰ ভিতৰত তেওঁলোকে ভালদৰে মগজ খটালে। অৱশেষত তেওঁলোকৰ স্কুললৈ যোৱাটো কামত আহিল। স্কুলৰ ক্লাছত তেওঁ কিছুমান এনে কথা পঢ়িছিল যাৰ ওপৰত ভাবি চিন্তি কিয়াচাকিৰ ধাৰণা হ'ল যে তেওঁ পইচা বনোৱা ৰাস্তা পাই গৈছে। সেই ৰাস্তা অনুসৰণ কৰি কিয়াচাকি আৰু মাইকে বহুত কেঁচামাল সংগ্ৰহ কৰিলে। যথেষ্ট কষ্ট কৰি তেওঁলোকে অলপ চিক্কা বনালে। কি কৰি আছা? অকস্মাতে তেওঁলোকৰ ব্যস্ততা দেখি এদিন দেউতাকে সুধিলে। আপুনি কোৱা কামটো, পইচা বনাইছোঁ, কিয়াচাকিয়ে ক'লে। কিয়াচাকিৰ দেউতাকে তেতিয়াহে কথাটো বুজিলে আৰু আহাচোন তোমালোকৰ লগত মোৰ কথা আছে বুলি দুয়োকে লৈ গৈ চিৰিতে বহিলগৈ। ধনী দেউতাকজনেও সেই সময়তে তেওঁলোকক লগ দিলে। এই প্ৰসংগতে উল্লেখ কৰা ভাল হ'ব যে কিয়াচাকিয়ে যিজন ধনী দেউতাকৰ কথা উল্লেখ কৰিছে সেইজন আচলতে মাইকৰ দেউতাক আছিল। ল'ৰা দুটাৰ এনে কাণ্ড দেখি কিয়াচাকিৰ দেউতাকে তেওঁ কোৱা কথাষাৰৰ আচল অৰ্থ সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিলে। চিক্কা বনোৱা কামটো যে অবৈধ, দণ্ডনীয়, সেই কথাও বুজালে। বৈধ কি অবৈধ কি তাৰ এক ব্যাখ্যা তেওঁলোকৰ আগত দাঙি ধৰিলে। এইখিনি জনাৰ আগলৈকে তেওঁলোকে যি কৰি আছিল সেইবোৰ শুদ্ধ বুলিয়ে ভাবি আছিল। দেউতাকৰ কথাৰ পৰাহে তেওঁলোকে বুজিলে যে চিক্কা বনোৱাৰ সুনিৰ্দিষ্ট আৰু আইনসন্মত প্ৰক্ৰিয়া আছে। কথাখিনি জানি তেওঁলোক নিশ্চুপ হৈ ৰ'ল। তেনেহ'লে আমি ধনী কেনেকৈ হ'ম? কিয়াই সুধিলে। তেতিয়া দুখীয়া দেউতাকজনে বুজালে যে যদি তেওঁলোক ধনী হ'ব বিচাৰিছে তেন্তে এই বিষয়ে মাইকৰ দেউতাকক সোধা উচিত। কথাটো শুনি কিয়াচাকিয়ে দেউতাকক প্ৰশ্ন কৰিলে, আপুনি কিয় ক'ব নোৱাৰে? আমি কিয় দুখীয়া? মই এজন শিক্ষক, মই জীৱনত পইচা ঘটাৰ ৰাস্তা বাছি লোৱা নাই। পইচা উপাৰ্জন কৰিবলৈ তুমি মাইকৰ দেউতাকৰ পৰাই শিকিব লাগিব, দুখীয়া দেউতাকজনে ক'লে। কিয়াচাকিয়ে আমাক কিমান এক ভাল কথা কৈছে, নহয়নে? যদি আমি কোনো বিশেষ লক্ষ্য পূৰ্ণ কৰিব লাগে তেন্তে আমি উপযুক্ত পথৰ লগতে উপযুক্ত পথ প্ৰদৰ্শক বাছি ল'ব জানিব লাগিব। সকলোৱে কয় সফল হ'বলৈ পৰিশ্ৰম কৰিব লাগে। পিছে পৰিশ্ৰমটো মজদুৰসকলেও কৰে, কিন্তু উপযুক্ত দিশত উপযুক্ত কৌশলেৰে পৰিশ্ৰম কৰিলেহে সফলতা লাভ কৰিব পাৰি। আজিলৈ ইমানেই। পৰৱৰ্তী খণ্ডত আকৌ লগ পাম। ধন্যবাদ।